मोर छात्र बंधु आज मैं तुम लोग सप्तम मान श्रेणी अनुकरणी चार दशमिक एक पाठ्यपुथी चुना सरकारी माध्यम पा पाठ्यपुथी सिक्सटी सेवेन पेज नम्बर अनुकरणी चार दशमिक एक आस इतिम्य एक नम्बर दु नम्बर तीन नम्बर तो तुम लोग आलोचना कर चार नम्बर प्रश्न तो तुम लोग आलोचना कर चार नम्बर प्रश्न तो आज बंधन भर थका मान तो समीकरण तो सिद्ध है ने ना इतना समीकरण कमीकरण चुना एक चलक आसमीकरण चलक आसे एटा चलक जुक्त सरल समीकरण यू सरण एक्स प्लस फाइव समान और कि दी आसे जीरो दी आसे तार माने एटा पक्ष एक्स प्लस फाइव आसे और एटा पक्ष कि आसे शून्य आसे और ये समीकरण तो सपेक्षे एटु एक्सर मान माइनास फाइव तो समीकरण तो सिद्ध है ना नहीं सब दी तार माने एक्सर मान माइनास फाइवर बाबे ये समीकरण तो बाओ पक्ष और सोम पक्ष समान है ना नहीं सब दी चुना जीतु इमीकरण की थके पक्ष थके बाओ पक्ष और यू सूपक्ष समान चिन्ह बाओफाले थका तो बाओ पक्ष समान चिन्ह सूफाले थका तो सूपक्ष बाओ पक्ष चुनासुन बाओ पक्ष कि एक्स प्लस फाइव है ना ब्रेकेटर भर एक्सर मान तो कि माइनास फाइव है इतना जो मैं एक्सर ठाईत फाइव बढ़ा दूँ तक हम माइनास फाइव जो कि फाइव इतना फाइव आगर पर एक्सर ठाईत मैं कि बढ़ाई माइनास फाइव माइनास फाइव प्लस फाइव जो कर शून्य हम ये कि तारे कि बुझीसा एक्सर मान माइनास फाइवर समीकरण तो बाओपक्ष और सोमपक्ष समान तार माने समीकरण तो सिद्ध है एटके एक्स समान माइनास फाइवर एक्स प्लस फाइव समान जीरो समीकरण तो सिद्ध है जदि जदि बाओपक्ष और सोमपक्ष प्रदत्त मान तो समान ना कि लिखिल मान तो समीकरण तो सिद्ध नी कम एक्स एक्सर मान माइनास फाइव दी एक्सर मान तो क्या है समीकरण तो समाधान मूल ये अज्ञात राखी देखिसेने एक्स तो कि समीकरण तो एक चलक अज्ञात राखी यार मान अंक तो सपेक्षे पाला तुम कि माइनास फाइव पाला और एक अंक सपेक्षे यार मान तो आको बेलेग हम पारे के एक हम पारे कि निश्चित माने यार मान चलक मान समस्या सपेक्षे बेलेग बेलेग है माने एक नाथे सीकारे इक चलक क्या है इंग्रजी क्या वेरिएबल तारमाने मान तो सलनी हो थाके सेकारणे तार इंग्राजी नाम तो हम वेरिएबल एतु सुआ दुई नम्बर अंक तो इयात सरल समीकरण तो दिया आछे टू एक्स माइनास एट समान सेवेन आरो एक्सर मान तो किमान दिया आछे फोर तो एतु आमी करि साम तुमालोके एतु बहित उठाय लबा
बाउपक्ष की हम बाउपक्ष की हम बाउपक्ष टू एक्स माइनास एट आसे आसेने टू एक्स माने कि आमि जानो जे दुई पूरण एक्स दुई पूरण एक्सर हलनि आमि कि लिखिब लागिब एबार चारि लिखिब लागिब वियोग कि आसे आठ समान कि पाला चारि दुगुण आठ वियोग आठ उत्तर कि पालो शून्य पालो हैने কিন্তু সুপক্ষ কি আছিল সুপক্ষ সমান নহয় সুপক্ষ কি আছে সুপক্ষত আছে সেভেন যেহেতু সুপক্ষত সেভেন আছে আর আমার বাউপক্ষত আমি উত্তরটো পাইছো চারির বাবে এক্স ইকুয়ালস টু ফোরর বাবে বাউপক্ষত আমি উত্তরটো পাইছো জিরো সেয়ে মই দেখাইছো অসমান সমান চিহ্ন কাটি দিছো বুঝিছানে তার মানে কি বাউপক্ষটো সুপক্ষৰ সমান নহয় এতিয়া মই কি লিখিব লাগিব এতেকে এতেকে এক্স সমান ফোর সাপেক্ষে সাপেক্ষে সমীকরণটো সিদ্ধ দেখা গেছে বাবু বাওপক্ষ সমান টু এক্স মাইনাস এইট মানে হব টু ইন্টু দুই পূরণ এক্স মান ভালো চারি বিয়োগ আট দুই চারি গুণ আট বিয়োগ আট এতিয়া সরল করার নিয়ম মতে তোমালোকে আকৌ এখানে বিয়োগ করে নিদিবা আগত কি আছিল সরল করার নিয়মত কি আছিল প্রথমতে হরণ করিব লাগিব পিছত পূরণ করিব লাগিব পিছত যোগ করিব লাগিব আর শেষত বিয়োগ তার মানে ডি এম এ এস ডি মানে ডিভাইড এম মানে মাল্টিপ্লিকেশন এ মানে এডিশন এস মানে সাবট্রাকশন এতিয়া ডি মানে হরণ প্রথমতে করিব লাগিব ইয়াত হরণ আছে নাই তারপর করিব লাগিব পূরণ গতি পূরণ আছে পূরণটো করিলো তারপর যোগ করিব লাগে যোগ নাই এই অঙ্কটো যোগ নাই সেখানে যোগ করা নাই পিছত কি কৈছো বিয়োগটো কৈছো এনেকে করিব লাগিব তিন নম্বরটো মই আকৌ চাওঁ তিনি নম্বরটো আমার সরল সমীকরণটো দিয়া আছে এক্স বাই থ্রি প্লাস সিক্স সমান সেভেন এক্স সমান কিমান দিয়া আছে তিনি তে এক্সর মান তিনির বাবে এই সমীকরণটো সিদ্ধ হয় নে নহয় সেইটো পরীক্ষা করবলৈ আকৌ লিখিম মই ইয়াত এক্স সমান থ্রির বাবে x by 3 do 6 বা বাবা কি বলে লিখাই নাই বাবক খবর কি আছে x by 3 do 6 এতে সোয়া x এর হরণে মই কি ভাবা লাগিব x এর হরণে মই ভাবা লাগিব 3 তলত কি আছে 3 যোগ 6 তিনিৰে তিনি হৰণ কৰিলে কেইবাৰ যাব একবাৰ মানে তিনি ভাগৰ তিনি মানে এক গতিকে কি পালা তুমি পালা 7 মিলি গ'লনে সুপক্ষৰ সমান হৈছেনে সুপক্ষৰ সমান হৈছে সমান সুপক্ষ বুলি লিখি দিলোঁ এতিয়া সুপক্ষৰ সমান যদি হয় তেতিয়াহ'লে তুমি কি ক'বা এক্স সমান তিনির বাবে সমীকরণটো সিদ্ধ এতেকে এক্স সমান থ্রির বাবে সমীকরণটো
সিদ্ধ হয়। তোমালোকে ছাত্র ছাত্রীসকল নিশ্চয় ধরিব পাইছা অঙ্কটো যে আমি কি কৰি আছো, আমি ব্রেকেটত দিয়া চলকটোৰ মানৰ বাবে যিটোৱে চলক হোক ইয়াত এক্স আছে কাৰণে আমি এক্সৰ মান পাইছো, যদি আন চলক থাকে যেনেকৈ ওয়াই থাকিব পাৰে জেড থাকিব পাৰে যদি সেনেকুৱা থাকে সেইবিলাকৰ বাবেও আমি বাওঁপক্ষত সেই চলকটোৰ মান বঢ়াই দিয়াৰ পিছত সোঁপক্ষৰ লগত মিলেনে সমান হয়নে নহয় চাম, তাৰ ওপৰত ভিত্তি কৰি আমি সিদ্ধান্ত ল'ম যে ব্ৰেকেটৰ ভিতৰত বা বন্ধনীৰ ভিতৰত দিয়া চলকটোৰ মানৰ বাবে সমীকৰণটো সিদ্ধ হয়নে নহয়। গতিকে এই চাৰি নম্বৰ অংকটোৰ বাকী বহুত আছে, প্ৰায় দহটা অংক আছে, সাতটা অংক তোমালোকে নিজে কৰিবা, কৰি মোক দেখুৱাবা। এতিয়া মই পাঁচ নম্বৰ অংকটোলৈ যাওঁ। ছাত্ৰ ছাত্ৰীসকল এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো আছে, বন্ধনীৰ ভিতৰত থকা মানটো সমীকৰণটোৰ এটা সমাধান হয়নে নহয় পৰীক্ষা কৰা। চাৰি নম্বৰ প্ৰশ্নটো কি আছিল, সমীকৰণটো সিদ্ধ হয়নে নহয়। এতিয়া চাৰি নম্বৰ প্ৰশ্নটো আৰু পাঁচ নম্বৰ প্ৰশ্নটোৰ মাজত কি পাইছা তোমালোকক, একেই ধৰণৰ প্ৰশ্নবিলাক একেই, খালি প্ৰশ্নটোৰ সমাধান হয়নে নহয় ক'ব কৈছে, ধৰিব পাৰিছানে? যদি সমীকৰণটো সিদ্ধ হয় তেতিয়াহ'লে এইটো ছাত্ৰ কম। এতিয়া এই পাঁচ নম্বৰ বন্ধনীৰ ভিতৰত থকা মানটো সমীকৰণৰ এটা সমাধান হয়নে নহয়, আৰু চাৰি নম্বৰত কৈছে সমীকৰণটো সেই মানটোৰ বাবে সিদ্ধ হয়নে নহয়। যদি সমীকৰণটো সিদ্ধ হয় তেতিয়াহ'লে সমাধান হ'ব, এই সমীকৰণটোৰ সমাধান হ'ব ওৱান। সমাধান মানে এই এক্সৰ কি মানৰ বাবে সমীকৰণটো সিদ্ধ হয় সেইটোৱে হ'ল সমীকৰণটোৰ সমাধান। এই আগৰ দৰে একেই মই এক নম্বৰটো কৰিব গৈছোঁ, চোৱা এক নম্বৰ অংকটোত এক্স সমান ওৱানৰ বাবে বাওঁপক্ষ কি পাম, বাওঁপক্ষ কি পাম, বাওঁপক্ষ পাম ফ'ৰ এক্স প্লাছ থ্ৰী, ইয়াৰ মানে ফ'ৰ ইনটু ওৱান প্লাছ থ্ৰী। এতিয়া আকৌ সেই একেটাই কথা ক'বলৈ গৈ আছোঁ, এক যোগ তিনি মুখৰ আগতে পাই কৰি দিব নোৱাৰিবা, প্ৰথমতে কাৰ কাম কৰিব লাগিব, হৰণৰ, হৰণ নাই গতিকে তাৰ পিছৰ কামটো হ'ল পূৰণ, চাৰি এগুণ চাৰি যোগ তিনি অৰ্থাৎ কিমান পালা সাত, সোঁপক্ষ মিলিছেনে, সোঁপক্ষৰ সমান হৈছে। যদি সোঁপক্ষৰ সমান হয়, যদি সমীকৰণটো এই মানৰ বাবে স্বত্বসিদ্ধ হয় বা সিদ্ধ হয় তেতিয়াহ'লে কি হ'ব, এই এতেকে এক্স সমান ওৱান সমীকৰণটোৰ সমীকৰণটোৰ এটা সমাধান কি কৰিব হয়। নিশ্চয় তোমালোকে ধৰিব পাৰিছা যে এক্সৰ মান ওৱানৰ বাবে, এক্স সমান ওৱানৰ বাবে এই সমীকৰণটোৰ বাওঁপক্ষটো সোঁপক্ষৰ সমান হৈছে, অৰ্থাৎ সমীকৰণটো সিদ্ধ হৈছে। গতিকে এক্স সমান ওৱান সমীকৰণটোৰ সমাধান হয়। ঠিক এনেকৈ মই এতিয়া দুই নম্বৰ অংকটোলৈ যাম। দুই নম্বৰ প্ৰশ্ন দিছে টু আইচ এক্স বাই থ্ৰী প্লাছ ফাইভ ইকুৱেলছ টু ছেভেন আৰু এক্সৰ মান দিয়া আছে তিনি। এক্স সমান তিনিৰ বাবে বাওঁপক্ষ কি হ'ব চোৱাচোন, বাওঁপক্ষ সমান কি হ'ব, টু আইচ এক্স বাই থ্ৰী প্লাছ ফাইভ। বন্ধুসকল তোমালোকে এটা বস্তু চাবা, এই সমান চিনৰ মাজেৰে এই আঞ্জাল দিবলৈ চেষ্টা কৰিবা, আৰু যোগ চিনৰ এই আঞ্জাল সদায় ইয়াৰ কি হ'ব, পোনে পোনে হয়। এতিয়া ইয়াত চোৱা টু ইনটু এক্স, টু ইনটু কি লিখিম মই, থ্ৰী লিখিম, হয়নে, তলত কি আছে তিনি যোগ পাঁচ। এতিয়া তোমালোকে কি পাবা চোৱা, ইয়াত পাবা দুই তিনিগুণ
মানে প্রথমে হরণ করব লাগে হরণ করছো তিন ছয় যাব দুবার যোগ পাঁচ কি পালা সাত কি আছে সমান সুপক্ষই হয়েছে দেখিছা সমীকরণটো যেতিয়া এক্সৰ মান আমি থ্রি বহাইছিলো তেতিয়া বাওপক্ষৰ মানটো আৰু সোঁপক্ষৰ মানটো সমান ওলাইছে অৰ্থাৎ তোমালোকে কি ক'বা যে এক্স সমান তিনি এই সমীকৰণটো এটা সমাধান হয় এতিয়া কি লিখিবা এতেকে এক্স সমান থ্রি সমীকৰণ যদি কিবা কারণত এই মানটো বহুৱার পিছত বাওপক্ষ আৰু সোঁপক্ষৰ মানটো সমান নহলে হয় তেতিয়া তোমালোকে সিদ্ধান্ত লব লাগিব হয় কি বুলি যে সেই মানটোৰ বাবে সমীকৰণটো সিদ্ধ নহয় গতিকে সেই মানটো সমীকৰণটোৰ সমাধান নহয় বুলি লিখিব লাগিব ইয়াত দুয়োটা অংক কৰিলোঁ দুয়োটা অংকতেই সোঁপক্ষ আৰু বাওপক্ষৰ মান সমান হৈছে সেয়েহে এইটো কি হ'ল সমাধান হয় ইয়াতো পাঁচ নম্বৰটোতো তোমালোকৰ কি দি থোৱা আছে দহটা প্ৰশ্ন আছে এই দহটা প্ৰশ্ন তোমালোকে নিজে কৰিবা আৰু যদি কিবা কাৰণত নোৱাৰা মোৰ হোৱাটছএপ নম্বৰটোত তোমালোকে মেছেজ কৰিব পাৰা মই পুনৰ সেই অংকবোৰ আলোচনা কৰিম ধন্যবাদ হ্যাঁ পৰীক্ষাটো কৰাই যোৱা